তামিল দাদা সেনে আটা বাজে মামা তো দরঙ্গা ভাতে ভাত কাইলে তুমি তো গোয়া মানে মাস্টার মু পাই গোদার কানে না দাদা স্টেজে মু হারিয়ানা সেনে গোতা খাদা ইউ পিলক না বি পাই চতিস গোলা পাই দেখা লাগি বিয়া পতা তো মু গা কাকা তুমি সব মতে সিসি কি কত মাসে মাসে সিম না পাতে সিম গা সব বাক্সা মু বিলা মু গা কে সাসা দে সেনে গে বিচি বিলি দি মু গে মাস আর গা পা বলা কা রাখা দি জয় কামন মত বলে কামন কামন রে বাতে কোন শ্রেণীত পড়ছা? স্টেপলটন ইয়ার স্কুল শিবসাগর। কোন ক্লাস? সিনিয়র কেজি। তুমি এটা যেটো ইন্ডিয়া বুক অফ রেকর্ডসৰ নাম তোমাৰ নিৰ্দিষ্ট হল, তুমি কি কাৰণে পাইছা? মই ইন্ডিয়াৰ সকলো ষ্টেট কৈছো, আৰু ষ্টেটৰ ডিষ্ট্ৰিক্টখিনিও কৈছো, আৰু ইউনিয়ন টেৰিটৰীখিনিও ডিষ্ট্ৰিক্টকে কৈছো। সেইকাৰণে তুমি কিমান কিমানখন ৰাজ্যৰ নাম জানা? মই গোটেই কিখনে আৰু পৃথিৱী কৈ আছো। আসাম, বাক আসাম, দিসপুর, মেঘালয়, শিলং, অরুণাচল প্রদেশ, ইটানগর, নাগাল্যান্ড, কোহিমা, মণিপুর, ইম্ফল, মিজোরাম, আইজল, ত্রিপুরা, আগরতলা, কর্ণাটক, বেঙ্গালোর, তামিলনাড়ু, চেন্নাই, অন্ধ্রপ্রদেশ, অমরাবতী, তেলেঙ্গানা, হায়দ্রাবাদ, কেরালা, তিরুবনন্তপুরম, গোয়া, পানাজি, মহারাষ্ট্র, মুম্বাই, গুজরাট, গান্ধীনগর, কাশ্মীর গৈছো, পেহেলগাম গৈছো, সোনমার্গ গৈছো, আন্দামান গৈছো, দিল্লি গৈছো, শিলঙো গৈছো, আৰু গুৱাহাটীও গৈছো। উত্তৰ ইণ্ডিয়াৰ সকলোখিনি ষ্টেটৰ নাম, লগতে কেপিটেল আৰু ডিষ্ট্ৰিক্ট যিমান আছে আমাৰ ইণ্ডিয়াত, আৰু ইউনিয়ন টেৰিটৰীত যিমান ডিষ্ট্ৰিক্ট আছে, গোটেইখিনি নাম 6 মিনিট 55 ছেকেণ্ডৰ ভিতৰত সম্পূৰ্ণ কৰি ইণ্ডিয়ান বুক অফ ৰেকৰ্ডত নিজৰ নাম লিপিবদ্ধ কৰিবলৈ সক্ষম হৈছে। কেতিয়াৰ পৰা ইয়াক এই ক্ষেত্ৰত আগবঢ়াই দিয়া হয়? ইয়াক স্কুল যেতিয়াৰ পৰা দিয়া হৈছে, এক ডেৰ বছৰ আগৰ পৰাই গোটক এইটো বিষয়ত ট্ৰেইনিং দি থকা হৈছে। আজি ট্ৰেইনিঙৰ ফল হিচাপে আমি আজি এইটো দেখিবলৈ পাইছোঁ। ইয়াৰ উপৰি কি কি বিষয়ৰ ওপৰত আগ্ৰহী? ইয়াৰ উপৰি সি গান গাই ভাল পায়, পঢ়া শুনাতো খুবেই লাভ আছে তাৰ, আৰু নতুন নতুন জেগাৰ কথা জানিব বিচাৰে, নতুন নতুন জেনেৰেল নলেজৰ কথা জানিব বিচাৰে। মোবাইলৰ পৰা সিহঁতৰ আঁতৰত থাকে? হয়, আমি যিমান দূৰ পাৰোঁ তাক মোবাইলৰ পৰা বিৰত কৰি ৰাখিছোঁ। তেনেকে মোবাইল চাবলৈ সি নিবিচাৰে, আৰু মোবাইলৰ সলনি আমি বেলেগ বেলেগ কামত তাক ব্যস্ত কৰাই দিওঁ, যেনেকৈ খেলা ধূলা, কেতিয়াবা অলপ টিভি চাবলৈ দিলে, তেনেকৈ পঢ়াৰ লগত জড়িত কৰি দিওঁ, তেনেকৈ অকণ তাক বিৰত ৰখা আছে।